হাতো রঙিরাম ধেনু মরমে রাখিছে আবুরি উকুরে তুমি মোর মিঠা সাধু সপোনে দি থকে সামরি ভুয়তি মন থমকে তোমার মাতে শুনি সাজি থোৱা মোৰ ভাল পোৱা কাশী গংগা তোমাতে হয় বিলি তুমি হিৰে হিৰে আলোকোৱা কাশী গংগা তোমাতে মই বিলি আকাশী গংগা আকাশী মোক রণদীপর বিরুদ্ধে প্রমাণ লাগে, আইনগতভাবে প্রমাণ সহ মই তাক শাস্তি দিব বিচার। বুঝি পাইছা সাগে মই কি কব বিচারিছো? পাইছো, তুমি বিচরা ধরনে হব লগতে সাগে ইতিমধ্যে গম পাইছোই তহতর এগারী আইতা আছে আর মামা এজনও আছে। পাইছো ককা, আর মই এটাও গম পাইছো যে তেওঁলোকে ইয়ালৈ আহিবৰ বাবে চৰ্ত দিছে। তুমিয়ে চাগে এনেকুৱা এজনী প্ৰথম বোৱাৰী যি শাহুৱেকক ঘৰলৈ আনিব বিচাৰে, নহ'লেতো বেলেগ বোৱাৰীবিলাকে শাহুৱেকৰ পৰা পলাবলৈহে বিচাৰে। এই মানুহখিনিয়ে কিয় সঁচা কথাটো ক'বলৈ ভয় কৰিছে মই বুজি পোৱা নাই। তোক মই সিদিনাও কৈছোঁ আৰু আজিও কওঁ, তই এইবোৰ বাদ দে। এজনী ছোৱালীৰ বাবে তই নিজক বিপদত পেলাবলৈ গৈ আছো। তই নাজানো ৰণদীপ কেনেকুৱা মানুহ? জানো, সেইবাবেতো আগুৱাই গৈছো। আৰু এটা কথা মনত ৰাখিবি, য'ত ৰিস্ক থাকে তাত সুযোগো থাকে। কি সুযোগৰ কথা কৈছো? সন্ধ্যাৰ মন জয় কৰাৰ সুযোগ। কোনো নাই এতিয়া সন্ধ্যাৰ জীৱনত, এইটোৱে মোৰ বাবে সঠিক সময়। কিন্তু কোনোবা নিহাল নামৰ ল'ৰা এজন থকা কথা গম পাইছোঁ। আছিল, কিন্তু এতিয়া নাই, সেইবাবেতো মই তোক কৈ আছোঁ এয়া মোৰ বাবে সঠিক সময়। নাজানো আৰু তই কি কৰিবলৈ গৈ আছো। যি কৰিবলৈ ওলাইছোঁ সকলো প্লেনিং মতে কৰি আছোঁ। এয়া তোমার ডাঙর বোয়ারি প্রণামী, চিনি পাইছা? আহক মা ভিতরলৈ আহা। প্রণামী, যোৱা তুমি চাহৰ ব্যবস্থা কৰাগৈ। ঠিক আছে দেউতা, আপোনালোকে বহক দেই, বহা। এইবোৰ কৰাৰ কি প্ৰয়োজন আছিল? মই একো কৰা নাই, যি কৰিছে বোৱাৰীয়ে কৰিছে, তেওঁ বহুত সংস্কাৰী। এইখন এতিয়াৰ পৰা তোৰো ঘৰ।
আৰু কিবা বস্তুৰ যদি প্ৰয়োজন হয় অকণো সংকোচ নকৰাকৈ মোক কবি। ভালে আছ? আছো। ৰণদীপৰ এগেইনষ্টততো কোনো একো ক'বই নিবিচাৰে, তেতিয়াহ'লেতো প্ৰমাণ উলিয়াবলৈ টান আছে। তার মানে তুমি হার মানি গলা? আসলতে মোরে ভুল, তোমাক মই আশায় করব না লাগিছিল। আরে মই টান হব বুলিয়ে কইছো, অসম্ভব বুলিতো কোয়া নাই। চিন্তা নকৰিবা, তুমি একেবারে সঠিক মানুহৰ লগতে বন্ধুত্ব কৰিছা। আৰু শুনা, তোমাৰ খুড়া ককাৰ ট্রিটমেন্ট চলি আছে, ডক্টৰে কৈছে অতি সোনকালে তেওঁ সুস্থ হৈ পৰিব। আজি ক'ব নালাগে। মানে? মানে একেবাৰে যেতিয়া ৰণদীপৰ হাতত হেণ্ডকাপ লগাব তেতিয়া ক'বা। ৰণদীপ কিয় তোমাৰ কাৰণে গোটেই পৃথিৱীখন লগতে যুঁজে? কিবা কৈছিলা? নাই নাই, একো কোৱা নাই। তেনেহলে আমি যাওঁ? অঁ বোলা। যিখন ঘৰে তোমাৰ মাক জীয়াই জীয়াই মাৰি পেলাইছে সেইখন ঘৰলৈ তোমালোকে কিয় আহিছা? সেইটো এটা ভুল বুজাবুজি আছিল, আৰু কাৰণ মই যিমান দূৰ জানো ককাই মাক বহুত মৰম কৰিছিল, আৰু মই ককাৰ চকুত মাৰ পতি থকা মৰমটো দেখিছোঁ। এনেকে জ্বলাই দিবি যাতে সিহঁতে বাহিৰলৈ অহাৰ কোনো চান্সেই নাপায়। আপুনি চিন্তা নকৰিব, কাম হৈ যাব। বাকী চিন্তা তই নকৰিবি। তুমি গংগাৰ ছোৱালী নহয় জানো? হয়। কি নাম তোমাৰ? নিধি। মোক চিনি পাইছানে? হয় পাইছো, ককাই কৈছিল কালি ৰাতি আপুনি আহিব বুলি। তোমাৰ মাৰ লগত মোৰ বহুত ভাল সম্পৰ্ক আছিল, ক'বলৈ গ'লে এইখন ঘৰত একমাত্ৰ গংগাই আছিল যাৰ লগত মই বহুত কথা পাতিছিলো। বাৰু বাদ দিয়া সেইবোৰ কথা, কিন্তু মই এটা কথা বুজি পোৱা নাই, যিখন ঘৰে তোমাৰ মাক জীয়াই জীয়াই মাৰি পেলাইছে সেইখন ঘৰলৈ তোমালোকে কিয় আহিছা? সেইটো এটা ভুল বুজাবুজি আছিল, আৰু কাৰণ মই যিমান দূৰ জানো ককাই মাক বহুত মৰম কৰিছিল, আৰু মই ককাৰ চকুত মাৰ পতি থকা মৰমটো দেখিছোঁ। তাৰমানে তেওঁ কৰা অপৰাধবোৰ তোমালোকে ক্ষমা কৰি দিলা? কি অপৰাধৰ কথা কৈছে আপুনি? আৰু চাবলৈ গ'লে অপৰাধনো ক'ত, ককা নিজৰ ঠাইত শুদ্ধ আছিল, কাৰণ প্ৰত্যেকজন দেউতাকে বিচাৰে নিজৰ ছোৱালীজনী ভাল যোগ্য মানুহ এজনৰ লগত বিয়া হোৱাটো, আৰু ককাৰ দৃষ্টিত দেউতা যোগ্য নাছিল। ককাৰ এটাই ভুল আছিল,
তেওঁ যোগ্যতাটো পয়সায় জুখিছিল। কিন্তু মোৰ কথাৰ উদ্দেশ্য বেলেগ আছিল। যিখিনি অত্যাচাৰ তেওঁ তোমাৰ দেউতাক কৰিছে, দেউতাৰ পৰিয়ালক কৰিছে, আনকি তোমাৰ খুৰী আইতাকো। তেওঁক হত্যা কৰা অপৰাধীজনক তোমালোকে কি ক্ষমা কৰি দিলা? আপুনি কি ক'ব বিচাৰিছে প্লিজ কওকচোন। খুৰী আইতাক কোনে হত্যা কৰিছিল? বিজয়নগৰৰ প্ৰত্যেকজন মানুহেই জানে সঁচা কথাটো কি। তোমাৰ ককাই হত্যা কৰিছিল তোমাৰ খুৰী আইতাক। সেই ৰাতিটোৰ কথা আজিও মোৰ মনত আছে। আজি ৰাতিটোৰ ভিতৰতে ৰজতৰ ঘৰ জ্বলাই দিবি, এনেকে জ্বলাই দিবি যাতে সিহঁতে বাহিৰলৈ অহাৰ কোনো চান্সেই নাপায়। আপুনি চিন্তা নকৰিব, কাম হৈ যাব। বাকী চিন্তা তই নকৰিবি, মাত্ৰ তহঁতে মোৰ লগত ছমাহ যোগাযোগ নকৰিবি। যাক য'ত থকাৰ ব্যৱস্থা কৰিছোঁ তাতে থাকিবি, বুজিছা নহয়? হ'ব, আমি বুজিছোঁ ছাৰ। যা এতিয়া। কেৱল সেয়াই নহয়, তোমাৰ ককাই সেই সময়ত বহুত নিৰ্দোষী মানুহক অত্যাচাৰ কৰিছিল। আৰু বহুত ৰহস্য আছে, বিচাৰিলে উত্তৰবোৰ পাবা। কেনেকুৱা লাগিছে সেইটো কওক। এইটো মোৰ জীৱনৰ সকলোতকৈ প্ৰিয় উপহাৰ। দুখ নকৰিব ককা। নাই নাই নাই, ইমান সহজে তোৰ ককাৰ ভাঙি নপৰে। মোৰ একেবাৰে ভাল লগা নাই ইয়াত, প্ৰত্যেকজন মানুহ ইমান নেগেটিভ। বুজিছো, কিন্তু তোক আগবাঢ়ি যাবলৈ এটা পৰিয়াল লাগে। ককা, এইয়া চাওকচোন মই আপোনাৰ কাৰণে কি আনিছো। কি এয়া? খুলি চাওক। গিফট? ক'ত পালি এইখন ফটো? পাইছো আৰু, কেনেকুৱা লাগিছে সেইটো কওক। এইটো মোৰ জীৱনৰ সকলোতকৈ প্ৰিয় উপহাৰ। দুখ নকৰিব ককা।
না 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 ইমান সহজে তোর ককার ভাঙি নপরে এই আহে মোর ককা এই সিহত যে আহি পালে কথাটো গম পাইছ না নাই পাইছো ভাল লাগিছে অহার বাবে নাজানো বাৰু তেওঁলোকে আমাক কেনেকে লয় কিন্তু আমি চেষ্টা কৰিম তেওঁলোকক সম্পূৰ্ণভাৱে আঁকোৱালি ল'বলৈ তই একেবাৰে মাৰৰ নিচিনা হৈছ একে কথা একে চিন্তাধাৰা সঁচাকে কৈছো তোৰ মাজত মই মাৰক দেখা পাইছো বাৰু যি কি নহওক মাৰটো এতিয়া নাই কিন্তু তহঁত দুজনীক মই খুব ভালদৰে বিয়া দিম মন খুলি খৰচ কৰিম ককা এই বিয়া চিয়া কথা কৈ নাথাকিবচোন মই বিয়া নহওঁ মই আপোনাৰ লগতে থাকিম মইতো সদায় তহঁতৰ লগতে থাকিম মোৰো কিছুমান সপোন আছে নহয় দায়িত্ব আছে তহঁত দুজনীক লৈ বুজিছ বুজিছো বাৰু কিন্তু এতিয়া এইবোৰ বিয়া চিয়া কথা কৈ নাথাকিবচোন আহিছোহে ইয়ালে দুদিনমানতো আপোনাৰ লগত থাকিবলৈ দিয়ক হ'ব হ'ব আজিৰ পৰা বাৰু মই এই বিয়া চিয়াৰ কথা নকওঁ তুমি কোৱাৰ কাৰণে বেয়া নাপাবা মা কিন্তু ইয়াত এনেদৰে অহাৰ সিদ্ধান্তটো আমাৰ ভুল হৈছে মোৰ একেবাৰে ভাল লগা নাই ইয়াত প্ৰত্যেকজন মানুহ ইমান নেগেটিভ বুজিছো কিন্তু তোক আগবাঢ়ি যাবলৈ এটা পৰিয়াল লাগে আৰু ইয়াত তোৰ দাদাৰ আছে দেউতাৰ আছে চাবলৈ গ'লে সকলো আছে ইয়াতে দেউতাৰক তই বেয়া পালেও দেউতাৰ পৰিচয়টো তোৰ জীৱনত লাগিব নালাগে মোক ক্ৰিমিনেল এজনৰ পৰিচয় অভি নাপায় তেনেকৈ ক'বলৈ আৰে দেউতাৰ হয় তোৰ মই দিয়া শিষ্টাচাৰবোৰ তই পাহৰি গলি নেকি নাই পাহৰা মা সেইকাৰণে এনেকুৱা এখন ঘৰত থাকিব টান পাইছো মই সকলো বাদ দি নিজৰ ভৱিষ্যতৰ কথা ভাব ইয়াত তোৰ ভৱিষ্যত আছে ইয়াত থাকিলে তোৰ ভৱিষ্যতটো সুৰক্ষিত হ'ব বুজিছনে